প্ৰথমে মই সংগীতাই আপোনালোক সকলোকে আন এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আপোনালোকৰ কাৰণে আটাৰে বনোৱা মালপোৱা ৰেচিপি এটা লৈ আহিছোঁ। কেতিয়াবা পিঠাগুড়ি নাথাকিলে আপোনালোকে সহজতে অতি কম সময়তে এই পিঠাবিধ তৈয়াৰ কৰি চাহৰ লগত জুতি ল'ব পাৰে। খাবলৈ খুবেই ভাল হয়। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব। আহকচোন তেতিয়াহ'লে বেছি দেৰি নকৰোঁ, আজিৰ ভিডিঅ'টোৰ মাজলৈ আমি আগবাঢ়োঁ। পিঠাবিধ মই গুড় ব্যৱহাৰ কৰি বনাইছোঁ। তাৰ বাবে এয়া মই আধা কাপতকৈ অলপমান বেছিকৈ মিহিকৈ কাটি লোৱা গুড় লৈছোঁ। মিঠা যিমান খায় সেইটো হিচাপত আপোনালোকে অকণমান কম বেছিকৈ ল'ব পাৰে। আৰু তাতে এতিয়া মই উতলা পানী দি দিছোঁ আধা কাপ। বেলেগকৈ আপোনালোকে চচপেনত গুড়খিনি গলায়ো ল'ব পাৰে, কিন্তু মই এনেদৰেই কৰি লৈছোঁ। এতিয়া 2 মিনিটমানৰ কাৰণে এনেদৰে ঢাকি থৈ দিম। গুড়খিনি যেতিয়া কোমল হৈ যাব হাতেৰে মোহাৰি দিলেই ভালদৰে গলি যাব। যদি আপোনালোকে চেনি ব্যৱহাৰ কৰিছে তেতিয়াহ'লে এই প্ৰচেছটো নকৰিলেও হ'ব। এয়া গুড়খিনি ভালদৰে গলি গ'ল। এতিয়া ইয়াতে মই যোগ কৰি দিছোঁ আধা কাপ চুজি। সামগ্ৰীবোৰ জুখিবৰ বাবে একেটা কাপ নাইবা বাতিয়ে ব্যৱহাৰ কৰিব, তেতিয়া জোখবোৰ সঠিক হয়। তাৰপিছতে আমি যোগ কৰিম 1.5 কাপ আটা। ইয়াত মই ৰঙা আটাটোৱে ব্যৱহাৰ কৰিছোঁ। প্ৰথমতে একাপ দি লৈ ভালদৰে মিহলাই লৈছোঁ। এনেদৰে অকণমান হুইক্স এডালেৰে মই মিলাই লৈছোঁ। মিলাবৰ বাবে আপোনালোকে ডাঙৰ চামুচ নাইবা হেতাও ব্যৱহাৰ কৰিব পাৰে। এতিয়া ইয়াত আৰু আধা কাপ আটা যোগ কৰিলোঁ। মুঠতে ইয়াত মই 1.5 কাপ আটা ব্যৱহাৰ কৰিছোঁ আৰু আধা কাপ চুজি দিলোঁ। আৰু দিছোঁ আধা কাপ গাখীৰ। মিশ্ৰণখিনি আপোনালোকে গোটেইখিনি গাখীৰতো ফেটি ল'ব পাৰে, কিন্তু মই গাখীৰ আৰু পানী দুয়োবিধেই দিম। যিহেতু ইয়াত আটা আৰু চুজি ব্যৱহাৰ কৰা আছে, গতিকে গাখীৰ বা পানী অকণমান বেছিকৈ লাগিব, সেই কথাটো মন কৰিব। এয়া মই প্ৰথমতে আধা কাপ গাখীৰ দিলোঁ আৰু এবাৰ এনেদৰে মিলাই লৈ এতিয়া ইয়াত পানী দি মিশ্ৰণটো বনাই ল'ম। কোনটো জোখত ৰাখিব লাগিব মই আপোনালোকক দেখুৱাই দিম। বৰ বেছি আমি ডাঠো কৰিব নোৱাৰিম বা বেছি পাতল হ'লেও নহ'ব। এইদৰে অলপ অলপকৈ পানী দি এতিয়া মিশ্ৰণটো ভালদৰে ফেটি ল'ব। ইয়াত নৰ্মেল পানীয়ে ব্যৱহাৰ কৰিছোঁ। এয়া মোৰ মিশ্ৰণখিনি ভালদৰে মিলাই লোৱা হৈ গ'ল। প্ৰায় 1 কাপমান পানীয়ে ব্যৱহাৰ কৰিলোঁ। আৰু এয়া দেখিছে এনেদৰে দি দিলে ইজিলি পৰিছে। ইয়াতকৈ আৰু পাতল নকৰিব, পিছত লাগিলে প্ৰয়োজন হ'লে পানী ব্যৱহাৰ কৰি ল'ব। এতিয়া গোন্ধৰ বাবে অকণমান মই চফ মিলাই দিছোঁ। কেঁচা চফ দিছোঁ প্ৰায় সৰু চামুচেৰে 1 চামুচমান। আপোনালোকে ইয়াত কমলাৰ বাকলিও দিব পাৰে বা কালজিৰাও দিব পাৰে, তেনেদৰে দি বনালেও খাবলৈ ভাল হয়। এতিয়া গোটেইখিনি এবাৰ ভালকৈ মিলাই লৈছোঁ আৰু মিশ্ৰণখিনি অলপ সময় ঢাকি ৰাখি দিম, প্ৰায় আধা ঘণ্টামান বা 1 ঘণ্টামানো থ'ব পাৰে। এয়া মই আধা ঘণ্টা ঢাকি থোৱাৰ পিছত এতিয়া পিঠাকেইটা তৈয়াৰ কৰি ল'ম। তাৰ বাবে মিশ্ৰণটো এবাৰ চাই লৈছোঁ জোখত আছেনে নাই। এয়া মন কৰিছে অকণমান ডাঠ হৈ পৰিল, সেইবাবে মই ইয়াত আৰু অকণমান পানী দি মিলাই লৈছোঁ, কাৰণ মিশ্ৰণটো খুব বেছি ডাঠ হৈ থাকিলে ভাল নহ'ব। ওচৰৰ পৰা দেখুৱাইছোঁ কিমানটো জোখত ৰাখিছোঁ। এনেধৰণৰ হ'ব লাগিব, ওপৰৰ পৰা দি দিলে যাতে ইজিলি পৰে। ইয়াতকৈ বেছি পাতল নাইবা ডাঠ নকৰিব। এতিয়া আমি পিঠাকেইটা ভাজি ল'ম। তাৰ বাবে এয়া কেৰাহীত অলপ সৰহকৈ ৰিফাইন তেল গৰম হ'বলৈ দিলোঁ। মিঠাতেলতো আপোনালোকে ভাজিব পাৰে। তেলখিনি ভালদৰে গৰম কৰি ল'ব। এতিয়া গোল হেতা এপাতৰ সহায়ত এনেদৰে মিশ্ৰণখিনি এবাৰ লৰাই ল'ব আৰু এহেতা এহেতাকৈ দি পিঠাকেইটা ভাজি যাব। প্ৰথমতে দিওঁতে গেছটো অলপ বঢ়াই ৰাখিব। তাৰপিছত যেতিয়া ফুলি আহিব গেছটো কমাই দিব আৰু কম জুইত ভালকৈ সিজিবলৈ দিব। পিঠাখন যেতিয়া ভালদৰে ফুলি আহিব তেতিয়াহে লুটিয়াই দিব। কেঁচা হৈ থাকোঁতে লুটিয়াই দিলে কেতিয়াবা পিঠাবোৰ ফাটি যায়। অলপ সময় পিছতে দেখিব পিঠাখন ধুনীয়াকৈ ফুলি আহে, তেতিয়া এইদৰে লুটিয়াই দিব আৰু এতিয়া কম জুইত ভালকৈ সিজিবলৈ দিব। মাজে মাজে ইলুটি শিলুটি কৰি থাকিব। অলপ ৰঙচুৱা হোৱালৈকে এইদৰে ভাজি ল'ব। এয়া মোৰ এটা পিঠা তৈয়াৰ কৰি লোৱা হৈ গ'ল। ঠিক একে পদ্ধতিতে এতিয়া বাকী থকা পিঠাখিনিও ভাজি ল'ম। প্ৰতিটো পিঠা দিওঁতে মিশ্ৰণখিনি অকণমান হেতাখনেৰে লৰাই দি পেলাই তাৰপিছতহে মিশ্ৰণখিনি তেলত দিব। অকণমান যদি এনেদৰে তেল ছটিয়াই থকা হয় তেতিয়া সোনকালে ফুলি আহে। আৰু এইটো পিঠাও ধুনীয়াকৈ ফুলি আহিলে লুটিয়াই দিছোঁ। অলপ কম জুইত এতিয়া ৰঙচুৱা হোৱালৈকে ভাজি ল'ম। একে পদ্ধতিতে মই গোটেই পিঠাকেইটা এতিয়া ভাজি ল'ম, বাকীখিনি দেখুৱাই নাথাকোঁ। এই পিঠাবিধ তৈয়াৰ কৰিবলৈ একেবাৰে সহজ আৰু বেয়া হোৱাৰ কথাই নাথাকে, ধুনীয়াকৈ ফুলি আহে। আগতে যদি এই পদ্ধতিত আপোনালোকে পিঠা তৈয়াৰ কৰা নাই, এবাৰ নিশ্চয় বনাই চাব। ঘৰত কেতিয়াবা পিঠাগুড়ি নাথাকিলেও আপোনালোকে পিঠা খাবলৈ মন গ'লে এই পিঠাবিধ সহজতে বনাব পাৰিব। আৰু সৰু ল'ৰা ছোৱালী টিফিনৰ কাৰণেও আপোনালোকে পিঠাবিধ তৈয়াৰ কৰিব পাৰে। এয়া মোৰ গোটেইকেইটা পিঠা বনাই লোৱা হৈ গ'ল। এতিয়া মই এটা পিঠা আপোনালোকক ভাঙি দেখুৱাইছোঁ। পিঠাখিনি ঠাণ্ডা হোৱাৰ পিছত কিন্তু টান হৈ নাযায়। এয়া মই ঠাণ্ডা হোৱাৰ পিছতে আপোনালোকক দেখুৱাইছোঁ। 4-5 দিনমানলৈকে খাই থাকিব পাৰিব।
যিহেতু ইয়াত গাখীৰ দিয়া আছে সেইবাবে ইয়াতকৈ বেছি দিন ভাল হৈ নাথাকিব এই পিঠাবিধ এবাৰ নিশ্চয় বনাই জুতি ল'ব আৰু কেনে পালে কমেণ্ট কৰি জনাব আশা কৰোঁ ৰেচিপিটো ভাল পালে যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব লগতে শ্বেয়াৰ কৰি দিব যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব তেতিয়া আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবিলাক আপুনি পাই থাকিব আকৌ এটা নতুন ৰেচিপিৰ সৈতে সোনকালে লগ পাম ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ